নমস্কাৰ চাউথ ব্লগলৈ আকৌ এটা ধুনীয়া ভিডিঅ' এতিয়া স্বাগতম জনাইছোঁ। আজি মানে ভাগ্য ভালেই এজন মানুহৰ লগত আপোনালোকৰ চিনাকি কৰাম। তো সকলোৱে চিনিয়ে পায়, ভাইটিকেইটাই লগ পাইছোঁ শিৱসাগৰৰ ফাইন ডাইন। তো কৈ দিয়া চিনাকিটো দি দিয়া। হেল্ল' মোৰ নাম অভি শইকীয়া আৰু দাদাক লগ পালোঁ। কালি নে পৰহি মই ব্লগ এটা চাই আছিলোঁ, তো আপোনাক লগ পাই এতিয়া ভাল লাগিলে। চুই বুলি কাটিলোঁ অলপ বেলেগ দেখিছে চাহ খাই আছোঁ। আপোনালোকে চিনিয়ে পায়, খুব ধুনীয়া ধুনীয়া গান মানে কম্প'জ কৰি আছে। আমাৰ গানৰ অসমীয়া গানৰ অকণমান মানে চেঞ্জ আহিছে তেওঁলোকৰ পৰা। তো মোৰ ভাগ্যৱান এইফালে অংশুমানৰ নামটো সদায় মোৰ ভুল হয়, সেইদিনাখনো ব্লগত ভুল হৈছে। অংশুমানে চিনাকি কৰাই দিছে, সেইকাৰণে অংশুমানক থেংক ইউ এটা দিছোঁ। তো আৰু মানে আহি থাকিব, আমি ভালদৰে কথা পাতিম। আৰু নতুনকৈ খুলিছে, অলৰেডি ইনফৰ্মেশ্যন দিয়া হ'ল। নতুনকৈ খুলিছে আমাৰ অংশুমান গগৈয়ে ষ্টাইল প্ৰফেশ্যনেলছ ষ্টাৰ প্ৰফেশ্যনেলছ সকলোকে আহিব। আৰু মই কাটিলৈ দেখিছে চাগে, ভাল লাগিছে না বেয়া লাগিছে কমেণ্টত ক'ব। মই কাটিম, মোক খালি দীঘল হোৱা নাই, তাকে কাটিম। তো এতিয়া অভিৰ লগত চিনাকি হ'লোঁ, অভি আৰু চুলি কাটিলে। তো অভিৰ লগত চিনাকি হৈ আপোনালোকক এখন ঠাইলৈ আকৌ লৈ যাম, তাত গৈ লগ পাই আছোঁ। অভি শইকীয়াক লগ পালোঁ ফাইন ডাইনত, ধুনীয়া ধুনীয়া কথা পাতিলোঁ, খুব ভাল লাগিলে লগ পাই। তো তাৰ পৰা ডাইৰেক্ট আহি গ'লোঁ এতিয়া জয়সাগৰ, য'ত আছে অকিনাৱা শ্ব'ৰুম। মই আপোনালোকক আগতে কৈছিলোঁ, যিটো আজি অপেন হ'বলৈ গৈ আছে। এতিয়া দেখিছে ন, তো আজি গ্ৰেণ্ড অপেনিং হ'ব। তো পৰিৱেশ দেখুৱাম অকিনাৱা। তো গ্ৰেণ্ড অপেনিং হৈ গ'ল, গৰম বহুত। তো মোৰ ভাগ্য ভাল, এইফালে দুজন ইউটিউবাৰ চব লগ পাইছোঁ। কি আছিলে এইফালে চেনেলটোৰ নাম কৈ দিয়া। মোৰ চেনেলটোৰ নাম চেনেলটোৰ নাম জাদাপুৰ বুলি আছে। এইফালেতো বলিয়া ব্লগছ বুলি আছে। তো আপোনালোকে চাব, ছাপোৰ্ট কৰিব। মই ডেছক্ৰিপশ্যনত ডিটেইলছ দি দিম, ভিডিঅ' মানে আপোনাৰ চেনেল লিংক দি দিম। আপোনালোকে গৈ চাব, ছাপোৰ্ট কৰিব, আমাক সকলোকে ছাপোৰ্ট কৰিব। লিংক দিলে নহ'ব, ছাবস্ক্ৰাইবটো কৰি দিব লাগিব। আৰু চাব লাগিব, চাই কমেণ্ট দিব। তো খুব ভাল কাম কৰি আছে। তো এতিয়া আৰু কিবা কিবি দেখাই থাকিব। আৰু এইফালে আজি ফাৰ্ষ্ট বাইকো লৈছে, মানে স্কুটি লৈছে। আজি গ্ৰেণ্ড অপেনিং, তাতে মানে আজি ফাৰ্ষ্ট কাষ্টমাৰ হৈছে স্কুটি ল'ব। তো তাৰো দেখুৱাম। জীৱনত প্ৰথম কাৰোবাক গাড়ী চাবি দি পাইছোঁ, নিজৰ চাবি নাই হা। তো গতিকে সেইটো অভিজ্ঞতাৰ কথা বুজাই ক'ব নোৱাৰিব। বহুত ভাল লাগিছে, আজি ফাৰ্ষ্ট কাষ্টমাৰ আহিছে, বস্তু আগুৱাই লৈছে, তাৰ কাৰণে ভাল লাগিছে। দিব লাগিব, ইউটিউবত কৈ যে দিব লাগিব, চাইজ এল এই আৰু 5 দিনৰ পিছত পিন্ধিবলৈ পাই আছোঁ দেই। এইটো আৰু কেইটামান অৰ্ডাৰ কৰিব লাগিব, তেতিয়া তোমালোকৰ কাৰণে জয়সাগৰ আপোনাৰ ইলেক্ট্ৰিক স্কুটি অকিনাৱা, তাৰ গ্ৰেণ্ড অপেনিং হৈ গ'ল শ্ব'ৰুমৰ। তাৰ পৰা তাত খালোঁ। তো তাৰ পৰা আহি পাই গ'লোঁ এতিয়া শিৱসাগৰৰ B.G. Road নিয়ে ব্ৰহ্মপুত্ৰ হোটেল। আৰু ইয়াতে আজি এখন নতুন mycleaners, আৰু যিখন আজি অপেন কৰিবলৈ গৈ আছে, ইনগ্ৰেশ্যন কৰিবলৈ গৈ আছে আমাৰ সকলোৰে মৰমৰ দীপলিনা ডেকা, আৰু লগতে আমাৰ মৰমৰ সকলোৰে শ্ৰদ্ধাৰ লুণজ্যোতি গগৈ ডাঙৰীয়া। তো এতিয়া তেওঁলোক আহিছে আমাৰ কাৰণে ফিটা কাটি মুকলি কৰিব। আৰু এইখন হৈছে তেওঁলোকৰ মেনু, দেখিছে mycleaners.in। আৰু তেওঁলোকৰ এইকেইটা ফেচিলিটি আছে চাওক, এইকেইটা ফেচিলিটি ড্ৰাই ক্লিনিং, ষ্টিম আইৰনিং, কাৰ ক্লিনিং, শ্বুজ ক্লিনিং, কাৰ্পেট, চোফা ইত্যাদি ইত্যাদি ইয়াতে চাফা কৰিব পাৰিব। কেজি2 হয়, আৰু লগতে তেওঁলোকে পি চিষ্টেমতো লৈ আপোনালোকে আহিব। খুব ধুনীয়াকৈ খুলিছে। এতিয়া আমি পৰিৱেশটো উপভোগ কৰি লওঁ। তেওঁলোকে ফিটা কাটিব, বিভিন্ন তেওঁলোকে আছে। তাৰপিছত আমি ইয়াৰ বিষয়ে ভালদৰে কথা পাতিম।
হৈছে শিৱসাগৰ জিলাত প্ৰথম আমাৰ গুৱাহাটী মহানগৰীত 2টা আউটলেট ইতিমধ্যে লঞ্চ হৈছে আজি সেকেন্ড আউটলেট পিঠা কাটিলে তো এতিয়া ইউনিভাৰ্চিটি ভাই এতিয়াহে গম পাইছোঁ ইয়ে অপেন কৰিছে বুলি ইয়ে মালিক তো এতিয়া নামটো চবেই চিনিয়ে পায় চিনাকি নিদিলেও হ'ব তো কৈ দিওঁ এতিয়া কি mycleaners.in এইটো এটা ক্লিনিং ছাৰ্ভিচ আমাৰ ইয়াত মানে বিভিন্ন ধৰণৰ আমাৰ কাপোৰ মেটেৰিয়েল যিবিলাক এনি মেটেৰিয়েল কাপোৰ সকলোবিলাক ইয়াত আমাৰ ড্ৰাই ক্লিনিং হ'ব লণ্ড্ৰি ছাৰ্ভিচ আছে আৰু তাৰ লগে লগে এটা বিশেষ এটা ইয়াত আমি সংযোজন কৰিছোঁ যিটো জেনেৰেলি আমাৰ ক'ভিডৰ সময়ৰ পৰা চেনিটাইজেশ্যনৰ যিটো ইছ্যু মানে এটা ইফেক্ট আছিলে আমি এটা এই চেনিটাইজেশ্যনৰ যিটো প্ৰক্ৰিয়া সেইটো খুব কম সময়ৰ ভিতৰত উপলব্ধ হ'ব পৰাকৈ আমি কৰিছোঁ তাৰ লগে লগে আমাৰ হোম ক্লিনিং জেনেৰেলি দেখা যায় যে আমাৰ যিবিলাক কিটচেন এপ্লায়েন্সেছ যিবিলাক থাকে বা ফ্ল'ৰ ক্লিনিং টাইলছ ক্লিনিং এইবিলাক সাধাৰণতে মানে খুব চফা কৰিবৰ কাৰণে খুব মানে টান হয় আৰু তাৰ লগে লগে আমাৰ কাৰ ক্লিনিং আমি ইণ্টেৰিয়াৰটো ভিতৰৰ প্ৰত্যেক গাড়ীখনৰ ভিতৰৰ প্ৰত্যেকটো বস্তু আমি ক্লিনিং কৰা তেনেকুৱা নিচিনা আমাৰ ইকুইপমেণ্ট আছে হাইটেক কিছুমান ইকুইপমেণ্ট আমি আনিছোঁ আৰু আমাৰ ইয়াত যিটো লণ্ড্ৰি ছাৰ্ভিচৰ যিবিলাক মেচিন আমি ইনষ্টল কৰিছোঁ ইয়াত ফেপকেয়াৰ নামৰ এটা কোম্পানী তেখেতলোকে ইয়াত মেচিনটো ডিজাইন কৰিছে স্পেচিয়েলি mycleaners কাৰণে আৰু আমি প্ৰায় 30 কেজি কাপোৰ একেলগে আমি ল'ব পাৰোঁ আৰু আমাৰ ইয়াত আমি এতিয়া স্পেচিয়েল ডিছকাউণ্ট দি আছোঁ প্ৰায় 3 মাহলৈকে আমি দি থাকিম 15% ডিছকাউণ্ট আৰু আমি ইয়াত প্ৰত্যেকটো কাপোৰৰ মেটেৰিয়েল কেজি হিচাপত যাব কেজিত আমাৰ ইয়াৰ ৱেইট টু কেজি হিচাপত আমাৰ প্ৰাইচ নিৰ্ধাৰণ কৰা হয় আৰু আশা কৰিছোঁ যে শিৱসাগৰবাসী ৰাইজে এটা তেখেতলোকৰ ৰাইজৰ কাৰণে এটা ছাৰ্ভিচ আমি আনি দিছোঁ তাৰ লগে লগে আমাৰ শিৱসাগৰৰ কেইজনমান যুৱকক লৈ মই এটা টীম গঠন কৰিছোঁ তেখেতলোকৰ সংস্থাপন আৰু চাকৰিমুখী যিটো চিন্তাধাৰা আমাৰ থাকে যে পঢ়া লিখা কৰি আমি চাকৰি কৰিম সেই চিন্তাধাৰাৰ পৰা অকণমান আমি আঁতৰি গৈ এনেকুৱা ধৰণৰ কিবা এটা উদ্যোগ গ্ৰহণ কৰিব পাৰোঁ নেকি তেনেকুৱা ধৰণৰ এটা পৰিকল্পনা আৰু এই গোটেই কনচেপ্টটো আমি লৈছোঁ এটা স্পেচিয়েলাইজ ট্ৰেইনিং লৈ পেলাই আৰু শিৱসাগৰৰ লগতে আমি অসমৰ বিভিন্ন প্ৰান্তত প্ৰায় সমগ্ৰ নৰ্থ ইষ্টত আমি ইয়াৰ বিপণীবিলাক আমি ইয়াত আমি খোলাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ খুব সোনকালে ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট এই 3টা লোকেশ্যনত আমি ইতিমধ্যে ঠিক কৰিছোঁ খুব কম সময়ৰ ভিতৰত অ'পেনিং হ'ব এইটো হ'ল আপোনাৰ ড্ৰাই এয়া প্ৰগ্ৰেম আছে প্ৰগ্ৰেমত যাই মেলি আপোনাৰ ৱাছ কৰিব পাৰিব ড্ৰাই ক্লিনো কৰিব পাৰিব চব কাম কেমিকেল দি হ'ব কেমিকেলবোৰ চব আহি মেলি ইয়াৰ পৰা প্ৰচেছ কৰা হ'ব কেমিকেলবোৰ কেমিকেল দিয়া হ'ব বাকী চব মেচিনৰ বিষয়ে ই গোটেইখিনি ফৰ্মেট আছে নিজে কামখিনি নিজে কৰি দিব আৰু আপোনালোকেতো অনলাইনো আমি বুকিং কৰিব পাৰিম অনলাইন বুকিং যিটো আপোনালোকৰ ৱেবছাইটটো আছে এইটো mycleaners.in আৰু যিটো পিচো হ'ব কেজিও হ'ব আৰু হোম ডেলিভাৰী হ'ব এইফালে আজি অ'পেন কৰিছে হেল্ল' শিৱসাগৰ এইফালে আৰু এইফালে কি আছে আপুনি এতিয়া কেমিকেল এইখিনি কেমিকেল এইটো কেমিকেল এইফালে আছে আৰু এইফালে তেওঁলোকৰ এইটো আইৰণ লণ্ড্ৰি ছেকশ্যন এইফালে প্ৰেছ কৰিব ইস্ত্ৰি কৰিব ধুনীয়াকৈ এইফালে ষ্টিম আইৰণ আছে আপোনাৰ হয় ইয়াৰ পৰা আপোনাৰ ষ্টিম ওলায় তো ইয়াতে ধুনীয়াকৈ উদ্যোগৰ পৰা ডিটেইলছ গম পালোঁ আপোনালোকে আহিব শিৱসাগৰ সকলো শিৱসাগৰ মৰমৰ ভাইটি তো ধুনীয়াকৈ অ'পেন কৰিছে আমাৰো শুভেচ্ছা থাকিলে ধন্যবাদ তো সদায় থাকে বাৰু তো সেই আকৌ নতুন এটা ভিডিঅ' লগ পাম